নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছো বন্ধুসকল আজি আমি ৰবি দেৱতাৰ গোচৰ ৰবি দেৱতা লগ্ন চক্ৰখনত বা ৰাশি চক্ৰখনত যেতিয়া গোচৰ কৰিব কোনটো ৰাশিত বা কোনটো ভাৱত গ'লে কি ৰিজাল্ট দিব তাৰ ওপৰত আমি আলোচনা কৰিম সৰু সৰু বস্তু কিন্তু খুব ইম্পৰ্টেন্ট হয় ফলিত জ্যোতিষৰ কাৰণে যেতিয়া আমি ফলিত কৰিম তেতিয়া খুব দৰকাৰ হয় অকল এটাই পাৰ্ট নহয় গোচৰৰ আৰু বিভিন্ন মাধ্যম আছে ইয়াতে কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব পাৰে তাৰ ওপৰত আমি আলোচনা কৰিম কিন্তু তাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় বন্ধুসকল আৰু এটা আপোনালোকক ইনফৰমেশ্যন দিব বিচাৰোঁ যে আমি আৰ্যভট্ট ফাউণ্ডেশ্যন আসাম ব্ৰাঞ্চ নামে এখন এষ্ট্ৰলজি স্কুলৰ ষ্টাৰ্ট কৰিছোঁ জানুৱাৰী 4 তাৰিখৰ পৰা ক্লাছেছৰ ষ্টাৰ্ট কৰিম আপোনালোকে যদি জ্যোতিষ শিকাৰ কাৰণে ইচ্ছুক তেনেহ'লে আমাৰ স্কুলৰ লগত যোগাযোগ কৰিব পাৰে আৰু ফোন নম্বৰটো আমাৰ ডেছক্ৰিপশ্যনত দিয়া আছে আহক তেনেহ'লে আজি আমি ৰবি দেৱতাৰ গোচৰৰ ওপৰত আমি আলোচনা কৰিম মনত ৰাখিব যে ৰবি দেৱতা যদি জন্ম ৰাশিতে থাকে আপোনাৰ যিটো ৰাশি হয় সেই ৰাশিতে যদি ৰবি দেৱতা যদি থাকে ঠিক আছে জন্ম ৰাশিতে যদি থাকে তেনেহ'লে তেনে জাতকৰ কি হয় স্থান নাশ হয় কাৰণ কিয় ৰবি এটা ক্ৰূৰ গ্ৰহ ৰজা গ্ৰহ হয় যিহেতু ৰজাবিলাকে নিজে একো নকৰে মন্ত্ৰী সৈনিক আদিৰ দ্বাৰা কাম কৰে ঠিক তেনেকৈ মানুহৰ মনত এটা অহংকাৰ ভাৱ আহি যায় ঠিক আছে সেইকাৰণে ৰবি যেতিয়া জন্ম ৰাশিত থাকে তেতিয়া স্থান নাশ হয় তেনে জাতকৰ সুখ অনুতাপে তেওঁক হেঁচি ধৰে ৰবি দেৱতা যদি ছেকেণ্ড হাউচত যদি আহে আপোনাৰ জন্ম ৰাশিৰ পৰা যদি ছেকেণ্ড হাউচত যদি আহে তেনেহ'লে তেনে জাতক বা জাতিকাৰ ভয় এনি টাইম ভয় লাগি থাকে তেওঁৰ চকুৰ অসুখ হয় চকুৰ বেমাৰ হয় সেইকাৰণে ডক্টৰক অলপমান কনচাল্ট কৰা দৰকাৰ হয় যদি চকুৰ বেমাৰ আহে তেনেহ'লে যদি আপোনাৰ কুষ্ঠিত গোচৰত যদি আহে তেনেহ'লে চকুৰ অসুখ হোৱাৰ সম্ভাৱনা থাকে আৰু 3 নম্বৰত যদি জন্ম ৰাশিৰ পৰা যদি 3 নম্বৰত ৰবিৰ গোচৰ হয় তেনেহ'লে উপাৰ্জনৰ কাৰণে ভাল তেনে জাতক উপাৰ্জনমুখী হৈ যায় সেই ৰবি ট্ৰেনজিট পিৰিয়ডত আৰু 4th হাউচত যদি ৰবি জন্ম ৰাশিৰ পৰা যদি ট্ৰেনজিট কৰে পৰিভ্ৰমণ কৰে তেনেহ'লে তেনে জাতকৰ মানহানি হোৱাৰ সম্ভাৱনা থাকে যিকোনো প্ৰচেষ্টা কৰিলে কৰ্ম কৰিলে তাত ব্যৰ্থতা আহে তেনে জাতক বা জাতিকাৰ আৰু পাৰিবাৰিক অশান্তি থাকে তেনে জাতক বা জাতিকাৰ আৰু হেল্থৰ ইছ্যু হয় হেল্থৰ প্ৰব্লেম আহে আৰু দিনক দিনে সেই ট্ৰেনজিটৰ সময়ত অৱনতি ঘটে জাতকৰ হেল্থৰ 5th হাউচত যদি জন্ম ৰাশিৰ পৰা 5th হাউচত যদি ৰবি দেৱতা ট্ৰেনজিট চলে তেনেহ'লে তেওঁৰ দিনতা আহি যায় টকা পইচাৰ প্ৰব্লেম আহি যাব আৰু শাৰীৰিক হানি হোৱা দেখা পোৱা যায় স্বাস্থ্যৰ হানি হয় আৰু চৰকাৰৰ ফালৰ পৰাই হওক বা সমাজৰ ফালৰ পৰাই হওক তেওঁ দণ্ডিত হোৱাৰ সম্ভাৱনা থাকে অলপ সাৱধান যদি জন্ম ৰাশিৰ পৰা 5ম ভাৱত ৰবি গোচৰ কৰি থাকে আৰু জন্ম ৰাশিৰ পৰা যদি 6th হাউচত যদি ৰবি দেৱতা যদি গোচৰ কৰে ঠিক আছে পৰিভ্ৰমণ যদি কৰে তেনেহ'লে তেনে জাতকৰ সেই পিৰিয়ডটোত শত্ৰু নাশ হ'ব জাতকৰ উন্নতি হয় জাতকৰ আয় বৃদ্ধি হয় আৰু যিকোনো কাম কাজ কৰিলে তেনে জাতকে সেইখিনি সময়ত সফলতা লাভ কৰে 7মত যদি ৰবি দেৱতাৰ যদি গোচৰ চলে জন্ম ৰাশিৰ পৰা তেনেহ'লে টকা পইচাৰ হানি হয় বেমাৰ আজাৰ আদি হয় টকা পইচাৰ আৰ্থিক সমস্যা থাকিব তেনে জাতক বা জাতিকাৰ আৰু 8ম ঘৰত যদি গোচৰ কৰে জন্ম ৰাশিৰ পৰা তেনেহ'লে অজস্ৰ পীড়াই তেওঁক কষ্টই তেওঁক আৱৰি ধৰিব খুব পীড়াদায়ক হ'ব সেই ট্ৰেনজিট পিৰিয়ডটো দুখ আহিব জীৱনত দুৰ্ঘটনা আদি হোৱাৰ সম্ভাৱনা থাকে সুখ সন্তাপে তেওঁক আৱৰি ধৰিব আৰু জন্ম ৰাশিৰ পৰা যদি 9মত যদি
ৰবি দেৱতাৰ যদি ট্ৰেনজিট চলে তেনেহ'লে তেনে জাতকৰ সৌন্দৰ্যতাত হানি হ'ব ঠিক আছে আৰু লগতে হতাশাত ভুগিব তেনে জাতকে শত্ৰু ভয় থাকিব তেনে জাতকৰ শত্ৰুৱে তেওঁৰ ওপৰত ডিষ্টাৰ্ব দিব তেওঁক আৰু জন্ম ৰাশিৰ পৰা যদি দশমত যদি ৰবি ট্ৰেনজিট হয় তেনেহ'লে মনত ৰাখিব তেওঁৰ কৰ্ম বৃদ্ধি হ'ব উচ্চ পৰ্যায়ৰ ব্যক্তিবিলাকৰ লগত তেওঁ মিলা পিছা হ'ব যাৰ ফলৰ পৰা তেওঁ নিজৰ লাভ আদায় কৰিবলৈ সক্ষম হ'ব কাৰণ কিয় ৰবি দশম স্থানত দিগবলী হয় 11th হাউসত যদি ৰবি দেৱতাৰ যদি গোচৰ চলে তেনে জাতকৰ ধনৰ সমস্যা নাথাকে ধন বৃদ্ধি হ'ব সেই পিৰিয়ডটোত সৌভাগ্য বৃদ্ধি হ'ব জাতক ভাগ্যৱান হ'ব জাতকে জুৱাৰ পৰা টকা পাব লটাৰী যদি কিনে লটাৰীৰ পৰাও তেনে জাতক বা জাতিকে যথেষ্টখিনি অৰ্থ উপাৰ্জন কৰিব পাৰে আৰু স্বাস্থ্য যদি অৱনতি ঘটিছিল সেই যেতিয়া ৰবি দেৱতা যদি 11th হাউসত যেতিয়া ট্ৰেনজিট কৰিব জন্ম ৰাশিৰ পৰা স্বাস্থ্যৰ উন্নতি হৈ যাব আৰু 12th হাউসত যদি ৰবি দেৱতা জন্ম ৰাশিৰ পৰা যদি 12th হাউসত যদি পৰিভ্ৰমণ কৰে তেনেহ'লে যিকোনো কাম কাজ কৰিলে সেই কাম কাজবোৰ নাশ হ'ব জাতকে বহুত বিপদত পৰে লাগাতকৈ বেছি বিপদ আহে জাতকৰ জাতকে ভ্ৰমণ কৰিব কিন্তু অযথা ভ্ৰমণ হ'ব সেই ভ্ৰমণৰ ফলত কোনো ধৰণৰ সুফল নাপায় জাতকে সেইকাৰণে জাতকে যথেষ্ট হতাশাত ভুগিব আৰু বিভিন্ন ধৰণৰ অশুভ ফল পায় যদি জন্ম ৰাশিৰ পৰা ৰবি দেৱতা 12 নম্বৰত গোচৰ কৰি থাকে এয়া মাত্ৰ এটা ফল তাৰপিছতে অষ্টক বৰ্গও চাব লাগিব বিভিন্ন দিশ আছে আমি এই গোচৰৰ ফলত কি সম্ভাৱনা হ'ব পাৰে তাৰ ওপৰত আলোচনা কৰিলোঁ আপোনালোকে আপোনালোকৰ ট্ৰেনজিট যেতিয়া চলিব আপোনাৰ জন্ম ৰাশি কি আৰু ৰবি ক'ত আপোনাৰ ৰাশিৰ পৰা ট্ৰেনজিট কৰি আছে সেইটো চাই ল'ব তাৰ পৰা এই ফৰ্মুলাবোৰ এপ্লাই কৰিব চাব যে এই ফৰ্মুলাবোৰ নিখুঁতভাৱে বহে মই আপোনালোকক কিয় কওঁ যে আপোনালোকক কুস্তিত এপ্লাই কৰিব কাৰণ নিজৰ কুস্তিত এপ্লাই কৰিলে জাতকে গম পায় যে একচুৱেল ঘটনাটো কি ঘটি আছে আপোনালোকে কুস্তিত এপ্লাই কৰিব আৰু অন্য লোকৰ কুস্তি যদি চায় তেওঁলোককো এই ফৰ্মুলাবোৰ এপ্লাই কৰিব চাব ভাল ৰিজাল্ট একুৰেট ৰিজাল্ট দিব পাৰিব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ